নমস্কার দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ গোৱালপাৰা চাঞ্চল্যকৰ পুলিচ চালনা দুৰ্বৃত্ত গুলীত প্ৰাণ গৈছে এজন ব্যৱসায়ীৰ নিহত ব্যৱসায়ীজন হৈছে অশোক গোৱেল হলমাৰী কল্যাণপুৰত সংঘটিত হৈছে গুলী চালনা ঘটনা দুৰ্বৃত্তৰ সন্ধানত আৰক্ষী অভিযান আৰম্ভ ধূপধৰাৰ পৰা পুত্ৰ সহ আহি আছিল অশোক গোৱেল পুত্ৰ সহ অশোকৰ লগত আহিছিল বাহনৰ চালকজন ছচিয়েল মিডিয়া এক্সত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ফলোৱাৰ্ছ 10 কোটি অতিক্ৰম এক্সত সৰ্বাধিক ফলোৱাৰ্ছ থকা বিশ্বনেতাৰূপে পৰিগণিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিগত 3 বছৰ প্ৰধানমন্ত্ৰী মোদীৰ এক্স হেণ্ডেলত বৃদ্ধি পাইছে প্ৰায় 3 কোটি ফলোৱাৰ্ছ বিতৰ্কিত শিক্ষক ভিক্টৰ দাসক দুদিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে শনিবাৰে নিশা ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰা ভিক্টৰক আজি হাজিৰ কৰাইছিল আমিন গাঁৱৰ ন্যায়িক দণ্ডাধীশৰ বিশেষ আদালতত কৰ্তব্যৰত আৰক্ষীৰ লগতে ৰাজপথত পোৰামত অৱস্থাত বাহনসহ আৰোহীক আক্ৰমণ কৰিছিল ভিক্টৰ দাসে মাটিয়া বৃদ্ধা ধৰ্ষণ কাণ্ডৰ অভিযুক্ত আটক আজিজুৰ ৰহমান নামৰ এজনক আটক কৰি জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত ৰখা হৈছে অভিযুক্ত আজিজুৰক পশ্চিম মাটিয়াৰ পৰা আটক কৰা হৈছে আজিজুৰক শনিবাৰে এটা লম্পটৰ কামনৰ বলি হৈছিল 70 বছৰীয়া বৃদ্ধা কলাক্ষেত্ৰত শিক্ষা বিভাগৰ বিশেষ অনুষ্ঠান অনুষ্ঠিত হয় আদৰ্শ বিদ্যালয় সংগঠন অসমৰ সাংস্কৃতিক সমাৰোহ অনুষ্ঠানত অংশগ্ৰহণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিত থাকে শিক্ষা উপদেষ্টা ননী গোপাল মহন্ত শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে সমাৰোহ ঢকুৱাখানা কাণ্ডৰ তদন্তত লাই ডিটেক্টৰ ব্যৱহাৰ কৰিছে চি আই ডিয়ে সুনীলৰ পুত্ৰ সহ 4জনক লাই ডিটেক্টৰে চি আই ডিয়ে জেৰা সুনীলৰ পত্নীকো লাই ডিটেক্টৰে জেৰা চলোৱাৰ সম্ভাৱনা আছে লক্ষীমপুৰত বাহৰ পাতি আছে ফৰেঞ্চিক বিশেষজ্ঞ ডক্টৰ কেশৱ কুমাৰে ঘটনাত তদন্তৰ নামত মানসিক অত্যাচাৰ চলোৱাৰ অভিযোগ সুনীলৰ পত্নীয়ে যদি অপৰাধী মাৰি পেলাওক বুলি খুব বুজাৰিলে সুনীলৰ পত্নীয়ে তদন্তৰ নামত আৰক্ষীয়ে নাটক কৰাৰ অভিযোগ সুনীল গগৈৰ পত্নীৰ মহানগৰীৰ প্ৰাক্তন আৰক্ষী বিষয়াৰ বেংক একাউণ্টৰ ধন হৰলুকিৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে দিছপুৰ আৰক্ষীৰ ভাৰতীয় ষ্টেট বেংকৰ দিছপুৰ শাখাৰ উপ প্ৰবন্ধক গুলেনৰ হুছেনক জেৰা বৰবাৰী শাখাৰ প্ৰবন্ধক হৈ থাকোঁতে লুটিছিল ধনৰাশি ভুৱা চিম কাৰ্ডেৰে জালিয়াতি কৰি লুটিছিল ধনৰাশি গুলেনৰ অন্য এজন লোকৰ নামত উলিয়াইছিল মোবাইলৰ চিম কাৰ্ড দিছপুৰ আৰক্ষীয়ে ঘটনাৰ তদন্তত অব্যাহত আছে তদন্ত মালিগাঁৱৰ ব্যৱসায়ী ৰঘুবেন্দ্ৰ গুপ্তাৰ হত্যাকাণ্ডক লৈ অব্যাহত আছে আৰক্ষী তদন্ত হত্যাকাৰী ৰাজা দেৱৰয়ক লৈ পুনৰ অভিযানত নামিল জালুকবাৰী আৰক্ষী হত্যাকাণ্ডত কেইবাজনো লোক জড়িত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে মালিগাঁৱৰ কামাখ্যা কলনীত পুত্ৰ বোৱাৰী আৰু নাতিয়ে অত্যাচাৰ চলালে এগৰাকী বৃদ্ধাক ঘৰৰ পৰা বাহিৰ কৰি দিছে বৃদ্ধাগৰাকীক বৃদ্ধা মাতৃক এনেদৰে অত্যাচাৰ চলালে বিশ্বজিৎ দে নামৰ লোকজনে আৰক্ষীৰ পৰা ন্যায় নোপোৱাৰ অভিযোগ বৃদ্ধাগৰাকীৰ গুৱাহাটীত হানি ট্ৰেপিঙৰ মাষ্টাৰ মাইণ্ড নজৰুলক গ্ৰেপ্তাৰ গুৱাহাটী ক্লাবৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দীৰ্ঘদিনে পলাতক হৈ থকা নজৰুলক কেইদিনমান পূৰ্বে দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল চক্ৰটোৰ 4 মহিলা যুৱতীসহ এজন লোকক গৌৰৱ গগৈ পুনৰ লোকসভাৰ বিৰোধীৰ উপ দলপতি পত্ৰযোগে লোকসভাৰ অধ্যক্ষই জনালে ছোনিয়া গান্ধীয়ে জনালে দ্বিতীয়বাৰৰ বাবে বিৰোধী উপ দলপতি আসনত গৌৰৱ গগৈ কে সুৰেশক লোকসভাৰ মুখ্য সচেতক নিযুক্তি আজিও সন্ধান নোলাল ডবকাৰ যমুনা নৈত সন্ধানহীন হোৱা লোকজনৰ শনিবাৰে ডবকাৰ কাছাৰীপাৰা দলঙৰ সমীপত সংঘটিত হৈছিল এই ঘটনা উদ্ধাৰ হৈছিল লোকজনৰ চেণ্ডেল তামোলপুৰত বাল্য বিবাহৰ ঘটনা বিয়া চলি থাকোঁতে উপস্থিত হ'ল আৰক্ষীৰ দল বিয়াৰ পূৰ্বে কইনা পক্ষ উলিয়াই লৈছিল জন্মৰ ভুৱা প্ৰমাণ পত্ৰ বঙালীপাৰাৰ দেওচুঙা শান্তিপুৰত সংঘটিত হৈছে এই ঘটনা দুধনৈত স্কুলীয়া কিশোৰীক ধৰ্ষণ গাড়ী চালকৰ আৰক্ষীৰ জালত লম্পত চিলুক মাছপাৰা গাঁৱৰ জেতুজ মাৰাক ঘৰত অকলে থকাৰ সময়তে পানী খোৱাৰ চলেৰে কিশোৰীগৰাকী ঘৰত প্ৰৱেশ কৰিছিল লম্পটোৱে যোৰহাটৰ সৰু চৰাইত স্বামীয়ে নৃশংসভাৱে হত্যা কৰিছিল পত্নীক মৃত মহিলাগৰাকী হৈছে মঞ্জু কুৰ্মী আৰক্ষী জালত অভিযুক্ত হত্যাকাৰী বুলু কুৰ্মী পাৰিবাৰিক সংঘাতৰ বাবেই হত্যাকাণ্ড সংঘটিত যোৰহাট মেডিকেল কলেজত নাই পৰ্যাপ্ত চিকিৎসক যোৰহাট চিকিৎসা মহাবিদ্যালয়ত 231টা চিকিৎসকৰ পদ আছে যদিও বৰ্তমান 65টা চিকিৎসকৰ পদ খালী হৈ আছে চিকিৎসা মহাবিদ্যালয়খনত খালী হৈ আছে ষ্টাফ নাৰ্ছৰ 107টা পদ যোৰহাট মেডিকেল কলেজত 37টা পঞ্জীয়ক পদ 5টা অধ্যাপক 5টা সহযোগী অধ্যাপক আৰু 6টা সহকাৰী অধ্যাপকৰ পদ খালী হৈ আছে চাকৰিৰ পৰা পদত্যাগ কৰা 12টা চিকিৎসকৰ পদ পৰ্যাপ্ত চিকিৎসক নাৰ্ছ কৰ্মীৰ অভাৱত এতিয়া যোৰহাট মেডিকেল কলেজত অৰাজকতা সৃষ্টি হৈছে বৰ্তমান কৰ্মৰত চিকিৎসক কৰ্মচাৰীৰ ওপৰত পৰিছে কামৰ অত্যাধিক বোজা সমস্যাৰ সন্মুখীন হৈছে মেডিকেল কলেজখনলৈ অহা ৰোগীসকলো তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়ত অৰাজকতা দীৰ্ঘদিন ধৰি বেয়া হৈ আছে এক্স ৰে মেচিনৰ বাবে হাহাকাৰ চিকিৎসালয়খনলৈ অহা ৰোগীৰ ব্যক্তিগত লেবৰেটৰীয়ে লুটিছে মুনাফা দক্ষিণ কামৰূপৰ সোণতলিত উপস্থিত অখিল গগৈ শাসকীয় চৰকাৰে সংখ্যালঘু লোকক ভূমিপত্তা নিদিয়ে বুলি মন্তব্য কৰিছে অখিল গগৈ ডিচি এছ ডি চি সংখ্যালঘু লোকক ভূমিপত্তা নিদিবলৈ বিজেপি চৰকাৰে নিৰ্দেশ দিয়া বুলি অভিযোগ অখিল গগৈ মাজুলীৰ পুৰণি বাৰীত দুৰ্ঘটনা পতিত এম্বুলেন্স ৰোগীক থৈ উভতাৰ পথতে নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰিছে এম্বুলেন্স কথমপি প্ৰাণৰেখা পৰিছে বাহনখনত থকা দুজন চালকৰ সোণাৰীত আলফা স্বাধীনৰ নামত ধন দাবী কৰি আটক হৈছে 4জন
রাহুল রাজখোৱা পঙ্কজ বৰগোহাঁই কাঞ্চন বৰুৱা প্ৰশান্ত চুতীয়া কাটক প্ৰাক্তন আলফাৰ নেতৃত্বত চলিছিল ধন দাবী পলাতক আন দুজন গুৱাহাটী মহানগৰীৰ বাৰত মাৰপিটৰ ঘটনা বাউন্সাৰে যুৱতীক মাৰপিট কৰাৰ অভিযোগ ভুক্তভোগী যুৱতীগৰাকীৰ দেহত আঘাতৰ চিন স্পষ্ট দিশপুৰ আৰক্ষীয়ে আটক কৰিছে তিনিজনক টেষ্ট এণ্ড কিউ বাৰত সংঘটিত হৈছে এই ঘটনা আৰক্ষীক মাৰপিট কৰি গ্ৰেপ্তাৰ বিতৰ্কিত ভিক্টৰ দাস অৰ্ধ উলংগ হৈ কামৰূপৰ দদৰা পহৰী পচৰীয়া পথত গুণ্ডাগিৰি পুৰা শক্ত ভিক্টৰ কেইবাখনো বাহনৰ আক্ৰমণৰ লগতে আৰোহীকো কৰিছিল মাৰপিট দেওবাৰে মেৰামতি নহয় শৰাইঘাটৰ পুৰণি দলং দলংখন মেৰামতিৰ বাবে শনিবাৰে সাময়িকভাৱে যাতায়াত বন্ধ কৰাত অভাৱনীয় যানজঁটৰ সৃষ্টি হৈছিল জালুকবাৰী গড়চুকৰ পৰা চাংচাৰী পৰ্যন্ত অভাৱনীয় যানজঁটৰ সৃষ্টি হৈছিল কলিয়াবৰত জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে এজন লোক বাৰ দিনে জ্বৰত ভুগি থকা লোকজন বৰ্তমান গুৱাহাটীৰ চিকিৎসাধীন হৈ আছে মহানগৰীৰ যোৰাবাটত শক্তি বিভাগৰ কাণ্ড জ্ঞানহীনতা যোৰাবাটৰ মূল বাছ আস্থান আৰু ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ কাষতে বিপদজনকভাৱে আছে উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী ট্ৰান্সফৰ্মাৰৰ খুঁটা মৰিয়নীত বন বিভাগৰ অমানৱীয় কাণ্ড বাইকত উঠি বনকৰ্মীয়ে চোঁচৰাই নিলে দুৰ্ঘটনাত মৃত্যু হৈছে হলোবান্দৰ গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই আহিছিল হলোবান্দৰটো মৰিয়নীত গাঁও পঞ্চায়তৰ প্ৰাক্তন সভাপতি অলেন পাটনায়কৰ বিৰুদ্ধে সাংসদ পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগ 59 দক্ষিণ কাটনি গাঁও পঞ্চায়তত খেলুৱৈ ড্ৰেছিং ৰুম নিৰ্মাণৰ নামত দুৰ্নীতিৰ অভিযোগ 3 আগষ্টত জাগ্ৰত ভূমি পূজনেৰে কাগজ কলৰ ভূমিত আৰম্ভ হ'ব ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য আগন্তুক 2 বছৰত সম্পূৰ্ণ হ'ব টাটা ছেমি কণ্ডাক্টৰ প্ৰকল্প চৰকাৰৰ সিদ্ধান্তক আদৰণি জাগ্ৰতবাসীৰ জুৰিয়াৰ বলি কঠিয়াত বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এজন লোক পথাৰত কাম কৰি থকা অৱস্থাতে বাঘে আক্ৰমণ কৰে আব্দুল ৰাজেক নামৰ কৃষকজনক বিগত 10 দিনে জুৰিয়াৰ বিভিন্ন অঞ্চলত সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে ঢেকীয়াপতীয়া বাঘটোৱে কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ আতংক কামাখ্যা গাঁৱত এটা ঢেকীয়াপতীয়া বাঘে প্ৰত্যক্ষ কৰিছে স্থানীয় লোকে আৰু চিত্ৰনলা খেতিত বিচৰণ কৰিছে বাঘটোৱে বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে বন বিভাগে সংস্থাপন কৰিছে চেঞ্চৰ কেমেৰা জুৰিয়া পুঠিমাৰীত বন বিভাগৰ ব্যৰ্থতাৰ বিৰুদ্ধে সংখ্যালঘু সংগ্ৰাম পৰিষদৰ তীব্ৰ প্ৰতিবাদ 10 দিন ধৰি জনাঞ্চলত মুক্ত বিচৰণ কৰা বাঘক পিঞ্জৰাবদ্ধ কৰিব নোৱাৰাত ক্ষোভ উজাৰিছে প্ৰতিবাদকাৰীয়ে দাহ কৰিলে বন মন্ত্ৰী পুত্তালিকা শিৱসাগৰ চহৰৰ সমীপৰ পলাখিনি গাঁৱৰ মূল পথৰ দুৰৱস্থা একাঁঠু পৰ্যন্ত বোকা হৈছে এতিয়া পথটোত পথটোৰ দুৰৱস্থাৰ বাবে কণকণ স্কুলীয়া শিক্ষাৰ্থীৰ লগতে দুৰ্ভোগ ভুগিছে ৰাইজে দবকাত বিধায়কৰ ওপৰত আস্থা হেৰুৱাই ৰাইজে নিজে নিৰ্মাণ কৰিছে দলং দবকা চাংমাজিয়াত থকা নিখাৰী নৈৰ পৰা ৰাইজে সাজিছে বাঁহৰ দলং অঞ্চলটোত এখন পক্ষী দলং নিৰ্মাণৰ বাবে মুখ্যমন্ত্ৰীলৈ আহ্বান জনাইছে স্থানীয় লোকে যুৱকৰ আক্ৰমণকাৰী কঠোৰ শাস্তিৰ দাবী জনাইছে ওৰাং ছাত্ৰ সন্থাৰ শোণিতপুৰ জিলা সমিতিয়ে 7 জুলাইত গহপুৰৰ গোপালপুৰৰ টিঙালিবাৰীৰ এটা পৰিয়ালক আক্ৰমণ কৰিছিল শিমলুগুৰিৰ ৰিজুল ওৰাং নামৰ যুৱকজনক শিৱসাগৰৰ বিতৰ্কত সাংস্কৃতিক মহাসভা অসম সাংস্কৃতিক মহাসভাই আয়োজন কৰা বিষ্ণুৰাভা স্মৃতিচাৰণ অনুষ্ঠানত উত্তপ্ত পৰিস্থিতি পোহৰৰ সুব্যৱস্থা নোহোৱাৰ বাবে বাতিল কৰিলে শিশুসকলৰ সাজপাৰ প্ৰতিযোগিতা শিলহাকু বিলপাৰ কেন্দ্ৰীয় কৰ্ণধা কমিটিৰ সাধাৰণ সভা দেওবাৰে পাথৰকুৱাৰী ক্ৰীড়া সন্থাৰ খেলপথাৰত অনুষ্ঠিত কৰা হয় এই সভা শিলহাকুৰ উচ্ছেদিত প্ৰতিটো পৰিয়ালক সংস্থাপন দিয়াৰ সন্দৰ্ভত আলোচনা কৰা হয় এই সভাত জি এম ডি এৰ অনীহাৰ বাবে সমস্যা সমাধান নোহোৱাৰ অভিযোগ কৰ্ণধাৰ কমিটিৰ সভাপতিৰ উচ্ছেদিত লোকসকলক সংস্থাপনৰ লগতে সীমাৰ বাহিৰৰ লোকসকলক ভূমিপত্তা প্ৰদান কৰিবলৈ জিলা আয়ুক্তক নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীয়ে কাজিৰঙাত বানত মৃত্যু হোৱা বন্যজন্তুৰ সংখ্যা 180ডালৈ বৃদ্ধি পাইছে বানৰ সময়ছোৱাত সুকলমে উদ্ধাৰ কৰা হৈছে 135টা বন্যজীৱ কাজিৰঙা ৰাষ্ট্ৰীয় ঘাইপথত গাড়ী খুন্দাত মৃত্যু ঘটিছে কেইবাটাও বন্যজীৱ কিয়কৰ জাজিমুখ চাপৰিৰ চৰম সংকটত গোপালক প্ৰলয়ংকাৰী বানৰ পাছত অচিন ৰোগত আক্ৰান্ত হৈছে শ শ পশুধন এই পৰ্যন্ত প্ৰশাসন অথবা পশু চিকিৎসা বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভ উজাৰিছে অসহায় গোপালকসকলে বিগত 10 দিনে উত্তৰ গুৱাহাটীৰ ৰংমহল মথাউৰিত আশ্ৰয় লৈ থকা 16টা কৃষক পৰিয়ালৰ আৰ্তনাদ নদীৰ ঘোলা পানী আৰু ভোকে লঘোণে দিন পাৰ কৰিছে অসহায় পৰিয়ালকেইটাই পুষ্টিকৰ আহাৰৰ অভাৱত এতিয়া শিশুবোৰৰ মাজত দেখা দিছে বিভিন্ন ৰোগে ব্ৰহ্মপুত্ৰ বানে তছ নছ কৰিলে কলিয়াবৰৰ বৰঘুলিৰ বহু কৃষকৰ সেউজ কৃষিভূমি বানে ধোৱা কলিয়াবৰৰ বৰঘুলিত অবৰ্ণনীয় পৰিৱেশ খেতিত লাখ লাখ টকা খৰচ কৰিও এটাও ফচল বিক্ৰী কৰিব নোৱাৰিলে কৃষকসকলে কাজিৰঙাত বানৰ বাবে জনাঞ্চলত আতংকৰ সৃষ্টি কৰিছে সাপে সাপ আৰু মানুহৰ সংঘাত নিৰাময়ৰ বাবে দিনে নিশাই ব্যস্ত হৈছে প্ৰকৃতিপ্ৰেমী মনোজ গগৈ এতিয়ালৈ প্ৰকৃতিপ্ৰেমী যুৱকজনে উদ্ধাৰ কৰিছে 50ডালৰো অধিক সাপ বৰক্ষেত্ৰী সমষ্টিৰ বান পৰিদৰ্শন সাংসদ ফণীভূষণ চৌধুৰী নলবাৰী কেন্দুবাৰী লখিমপুৰ অঞ্চলৰ মাথাউৰিৰ লগতে বান পৰিস্থিতি বুজ ল'লে মন্ত্ৰীগৰাকীয়ে নৈপৰীয়া লোকৰ সৈতে মত বিনিময় কৰে সাংসদগৰাকীয়ে মাজুলীৰ ভাৰতীয় যুৱ কংগ্ৰেছ ৰাষ্ট্ৰীয় সভাপতি বি ভি শ্ৰীনিবাস কংগ্ৰেছ নেতাজনে পৰিদৰ্শন কৰিলে মাজুলীৰ বান পৰিস্থিতি জুকুনিধাৰী মাথাউৰি পৰিদৰ্শন লগতে বানাক্ৰান্ত ৰাজ্যক সাক্ষাৎ কৰে যুৱ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে
শোণিতপুৰ জিলাৰ বৰছলাৰ দুই নং বসাখিমনু অঞ্চলৰ বান পৰিস্থিতি উন্নত যদিও এতিয়াও বিস্তীৰ্ণ অঞ্চল জলমগ্ন হৈ থকাৰ লগতে জলবন্দী হৈ আছে বহু পৰিয়াল বিগত দহ দিনে জলবন্দী পৰিয়ালসমূহৰ মাজত সৃষ্টি হৈছে নাচল নাথল অৱস্থা বান সাহায্য নামত ফুটা কৰিও নোপোৱাৰ অভিযোগ অসহায় লোকসকলৰ ব্ৰহ্মপুত্ৰ বাহনী পানী অঞ্চলটো বুৰাই পেলোৱাত বানৰ কবলত পৰিছিল তিনি শতাধিক পৰিয়াল খোৱাং সমষ্টিৰ বহুকেইখন গাঁৱত বান পৰিস্থিতি কিছু পৰিমাণে উন্নত হৈছে যদিও দুৰ্দশাৰ অন্ত নাই বানাক্ৰান্ত ঘৰ বাৰী এৰি এতিয়াও মাথাউৰি অথবা আশ্ৰয় শিবিৰতে কটাবলগীয়া হৈছে বানাক্ৰান্ত খবৰৰ আছে কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি এইটো মাই থান ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong মানে Might and Steel অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong মানে Might and Steel তিনিচুকীয়া জাগুনত জাপানী এনকেফেলাইটিছ ৰোগত এজন যুৱকৰ মৃত্যু হৈছে মৃত যুৱকজন জাগুন আহোম পথাৰৰ 37 বছৰীয়া জীৱক লিম্বু যুৱকজনৰ মৃত্যুত সমগ্ৰ জাগুন অঞ্চলত শোকৰছা উল্লেখ যে বানৰ পাছত সমগ্ৰ জাগুন অঞ্চলত জাপানী এনকেফেলাইটিছ ৰোগীৰ সংখ্যা ক্ৰমান্বয়ে বৃদ্ধি পাইছে জনসাধাৰণৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি স্বাস্থ্য বিভাগে কোনো ধৰণৰ পদক্ষেপ নোলোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ ধুবুৰী বানপীড়িত অঞ্চল পৰিদৰ্শন ধুবুৰীৰ প্ৰাক্তন সাংসদ বদৰুদ্দিন আজমলৰ গৰিপুৰ বাঘমাৰাত উপস্থিত হয় বানপানীত ক্ষতিগ্ৰস্ত হোৱা লোকসকলক বান সাহায্য প্ৰদান কৰে আজমলে নামনি অসমৰ বানপানীত চৰকাৰে গুৰুত্ব নিদিয়াৰ অভিযোগ আজমলৰ অনন্তাধিকাৰ বিয়াৰ অভ্যৰ্থনা অনুষ্ঠানক লৈ উখল মাখল মুম্বাই জিঅ ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত অভ্যৰ্থনা অনুষ্ঠান অনুষ্ঠানত হলিউডৰ শিল্পীৰ সংগীতানুষ্ঠান অভ্যৰ্থনা অনুষ্ঠানত ড্ৰেছ কোড হ'ব ইণ্ডিয়ান বহুচৰ্চিত অনন্তাধিকাৰ বিবাহ অনুষ্ঠানৰ আশীৰ্বাদ পৰ্বত নিশা উপস্থিত হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মোদীৰ ভৰি চুই আশীৰ্বাদ ল'লে নৱদম্পতি অনন্ত অম্বানী আৰু ৰাধিকা মাৰ্চেণ্টে নৱদম্পতিক আশীৰ্বাদ দিবলৈ জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত উপস্থিত হ'ল কেইবাগৰাকীও বিশিষ্ট ৰাজনীতিবিদ ছবি জগতৰ অভিনেতা সংগীত শিল্পী ক্ৰিকেটাৰকে ধৰি বিভিন্ন প্ৰান্তৰ ধৰ্মগুৰুসকল বিচনাতাৰ পৰা বিশিষ্ট উদ্যোগপতিলৈকে আৰু ছবি জগতৰ পৰা ক্ৰীড়া জগতৰ কেইবাগৰাকীও তাৰকাই অংশ ল'লে অনন্তাধিকাৰ বিয়াত বিশ্বজুৰি চৰ্চিত অনন্তাধিকাৰ বিয়াত অংশগ্ৰহণ কৰি নাচি উঠিল প্ৰতিগৰাকী নিমন্ত্ৰিত অতিথি নৱদম্পতিক আশীৰ্বাদ দিবলৈ বিবাহ বাহৰত সপত্নীক পদতোলা দিলে ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে দল মত নিৰ্বিশেষে অনন্তাধিকাৰ বিয়াত একাধিক ৰাজনীতিবিদ আহিল মহাৰাষ্ট্ৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীও পুত্ৰ তেজস্বী যাদৱৰ সৈতে বিয়ালৈ আহিল বিহাৰৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী লালু প্ৰসাদ যাদৱ পৰিয়ালসহ অনন্তাধিকাৰ বিয়াত চামিল হ'ল সাংসদ অখিলেশ যাদৱ আৰু উদ্ধৱ থাকৰে কৰ্ণাটকৰ উপ মুখ্যমন্ত্ৰী ডি কে শিৱকুমাৰ সাংসদ ৰাজীৱ শুক্লা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী চলমান খুৰ্শিদ আৰু দিগ্বিজয় সিঙৰ দৰে কংগ্ৰেছ নেতাও চামিল হ'ল অনন্ত অম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিয়াত অনন্তাধিকাৰ বিয়াৰ নিমন্ত্ৰণ ৰক্ষা শক্তিপীঠ কামাখ্যাৰ তিনি দলৰ তিনিদিনীয়া সূচীৰে মুম্বাই ভ্ৰমণ বৰদলৈ হিমাদ্ৰী শৰ্মা সৰুদলৈ গোবিন্দ শৰ্মা আৰু তাৰিণী শৰ্মাৰ শুভ বিবাহৰ লগতে অনন্তাধিকাৰ শুভ আশীৰ্বাদৰ অনুষ্ঠানতো কৰিছে অংশগ্ৰহণ ইম্ফলত উগ্ৰপন্থীৰ আক্ৰমণত শ্বহীদ চি আৰ পি এফ জোৱান জিৰিবাম মংগুঙত সন্দেহযুক্ত উগ্ৰপন্থী আক্ৰমণ সন্দেহযুক্ত কুকি উগ্ৰপন্থী আক্ৰমণত শ্বহীদ চি আৰ পি এফ জোৱানজনৰ বিহাৰৰ অজয় কুমাৰ ঝা ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰচাৰৰ মাজতে আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পক গুলীয়াই হত্যাৰ অপচেষ্টা কথম্পি প্ৰাণৰক্ষা পৰিল ট্ৰাম্পৰ আটতীয়াৰ গুলীয়ে স্পৰ্শ কৰিলে ডনাল্ড ট্ৰাম্পৰ শুকান পেঞ্চিলভেনিয়াৰ বাটাৰা নিৰ্বাচনী সভাত ভাষণ দিয়াৰ সময়তে ট্ৰাম্পক হত্যাৰ চেষ্টা কৰিছিল ৰিপাব্লিক ডনাল্ড ট্ৰাম্পলৈ গুলী চলোৱাৰ আটতীয়াটোক ঘটনাস্থলীতে হত্যা কৰা হয় ডনাল্ড ট্ৰাম্পক হত্যাৰ অপচেষ্টা কৰা যুৱকজনৰ বয়স আছিল 20 বছৰ পেঞ্চিলভেনিয়াৰ থমাছ মেথিউ ক্ৰুক নামৰ যুৱকজনে চলাইছিল গুলী জানিব পৰা হোৱা নাই এতিয়াও ঘটনাৰ আঁৰৰ কাৰণ গুলীচালনা ঘটনাত নিহত হৈছে এজন লোক ট্ৰাম্পৰ নিৰ্বাচনী সভাত ভাগ লৈছিল লোকজনে ঘটনাত গুৰুতৰভাৱে আহত হৈছে আন দুজন লোক ঘটনাক গৰিহণা আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ আমেৰিকাত এনে হিংসাত্মক ঘটনাৰ কোনো স্থান নাই বুলি মন্তব্য কৰে জো বাইডেনে উপ ৰাষ্ট্ৰপতি কমলা হেৰিছেও ঘটনাক গৰিহণা দিয়ে প্ৰাক্তন ৰাষ্ট্ৰপতি বাৰাক ওবামাই গৰিহণা দিয়ে ঘটনাক ডনাল্ড ট্ৰাম্পৰ ওপৰত হোৱা আক্ৰমণক গৰিহণা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰাজনীতি আৰু গণতন্ত্ৰত হিংসাৰ কোনো স্থান নাই বুলি একযোগে মন্তব্য কৰে মোদীয়ে আহত ট্ৰাম্পৰ আশু আৰোগ্য কামনা কৰে প্ৰধানমন্ত্ৰীয়ে আগৰতলাত বাও মৰ্চাৰ প্ৰতিবাদত মিশ্ৰিত প্ৰভাৱ চি পি আই এমৰ নেতা বাদল চিলক হত্যাৰ প্ৰতিবাদ বাও মৰ্চাৰ 12 ঘণ্টাৰ প্ৰতিবাদৰ সময়ত আগৰতলাত অব্যাহত থাকে যান বাহনৰ চলাচল মহানগৰীৰ ৰাজীৱ ভৱনত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী কংগ্ৰেছত যোগ দিলে অগপ কেইবাগৰাকীও কৰ্মীৰ লগতে কেইবাগৰাকীও সমাজকৰ্মীয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ উপস্থিতিত যোগদান
কংগ্ৰেছৰ বিজেপিৰ বহুকেইজন বিধায়কে যোগাযোগ কৰা বুলি দাবী ভূপেন বৰাৰ। কংগ্ৰেছত যোগ দিব বিজেপিৰ এজন প্ৰাক্তন বিধায়কে 2026ত অসম চৰকাৰ গঠনৰ দাবী ভূপেন বৰাৰ। মুখ্যমন্ত্ৰীক লৈ আক্ৰমণাত্মক ভূপেন বৰা, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অহংকাৰৰ বাবে বিজেপি আজি এই অৱস্থা হোৱা বুলি কটাক্ষ কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ৰাজ্যৰ ৰাজনৈতিক পথাৰত ভৰি দিব অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়া ব্ৰজেন্দ্ৰজিৎ সিনহাই। আই পি এছ ৰূপে অৱসৰ গ্ৰহণৰ পিছত সিনহালৈ আহিছে ৰাজনৈতিক প্ৰস্তাৱ। বঙাইগাঁও সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰাৰ্থী হ'ব ব্ৰজেন্দ্ৰজিৎ সিনহা। কংগ্ৰেছত যোগদানৰ প্ৰস্তাৱ, ব্ৰজেন্দ্ৰজিৎ সিনহাক নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ পূৰ্বে বিচাৰিব ৰাইজৰ মতামত। বঙাইগাঁও ৰাইজে বিকল্প বিচাৰে বুলি মন্তব্য প্ৰাক্তন আৰক্ষী বিষয়াগৰাকীয়ে। গহপুৰ কংগ্ৰেছত সংঘাত, পূব ছয়দুৱাৰ ব্লক কংগ্ৰেছৰ সভাপতি যতীন বৰাক জিলা উপসভাপতি হিচাপে নিৰ্বাচিত কৰাক লৈ তীব্ৰ অসন্তুষ্টি দলীয় কৰ্মীৰ। মণ্ডল পৰ্যায়ৰ বিষয়ববীয়াৰ আলোচনা অবিহনে জিলা উপসভাপতি নিযুক্তিৰ অভিযোগ। ভাৰত আৰু জিম্বাবুৱে টি টুৱেণ্টি শৃংখলাৰ অন্তিমখন মেচত স্থান লাভ কৰাৰ সন্তান ৰিয়ান পৰাগৰ। মূল একাদশত ঋতুৰাজ গাইকোৱাড আৰু অভিজ খানৰ স্থানত ৰিয়ান আৰু মুকেশ কুমাৰ। 4-1 ব্যৱধানত জিম্বাবুৱেৰ বিৰুদ্ধে টি টুৱেণ্টি শৃংখলা দখল টীম ইণ্ডিয়াৰ অন্তিমখন মেচত জিম্বাবুৱেৰ বিৰুদ্ধে 42 ৰাণত জয়ী মেনি ব্লু। 168 ৰাণৰ লক্ষ্যৰে ক্ৰিজত নমা জিম্বাবুৱে 125 ৰাণতে সামৰিলে ইনিংছ। ভাৰতৰ ৱাশ্বিংটন সুন্দৰকৈ প্লেয়াৰ অফ দি ছিৰিজ খিতাপ। আজি ইউৰো কাপৰ ফাইনেল, ইউৰো কাপৰ খিতাপ দখলৰ লক্ষ্যৰে খেলপথাৰত নামিব স্পেইন আৰু ইংলেণ্ড। বাৰ্লিনৰ অলিম্পিয়া ষ্টেডিয়ামত নিশা 12:30 বজাত অনুষ্ঠিত হ'ব ফাইনেল খেল। সোমবাৰে কোপা আমেৰিকা 2024ৰ ফাইনেল, ফ্লৰিডাৰ মিয়ামি গাৰ্ডেনৰ হাৰ্ড ৰক ষ্টেডিয়ামত অনুষ্ঠিত হ'বলগীয়া ফাইনেল খেলত আৰ্জেণ্টিনাৰ বিৰুদ্ধে খেলিব কলম্বিয়াই। 2001 চনত কলম্বিয়াই শেষবাৰৰ বাবে এই প্ৰতিযোগিতাত জয়লাভ কৰিছিল। ওড়িশাৰ ভুৱনেশ্বৰত অনুষ্ঠিত খেলো ইণ্ডিয়াৰ মহিলা ভাৰোত্তোলনৰ প্ৰতিযোগিতাত অসমৰ মহিলা দলৰ উন্নত প্ৰদৰ্শন। অসমৰ মহিলা দলৰ 11 গৰাকী খেলুৱৈ আজুৰিছে 12টা পদক। অসমৰ 21 গৰাকী খেলুৱৈৰ অংশ লৈছিল এই প্ৰতিযোগিতাত। বৃদ্ধ পেঞ্চন বৃদ্ধি কৰিবলৈ এগৰাকী আইতাৰ মুখ্যমন্ত্ৰীক আহ্বান। আইতাগৰাকীৰ আহ্বানত সঁহাৰি জনাই এই সন্দৰ্ভত বিবেচনা কৰিব বুলি একচোকে প্ৰকাশ কৰে মুখ্যমন্ত্ৰীয়ে। ধুবুৰী জিলাৰ গাৰুপাহাৰত এগৰাকী অসহায় মহিলাৰ আৰ্তনাত। জংঘলৰ মাজত ভগা জুপুৰীত অসহায় জীৱন যাপন কৰিছে ৰোগীয়া মহিলাগৰাকীয়ে। ভোটাৰ তালিকাত নাম নোহোৱাৰ বাবে অকলশৰীয়া মহিলাগৰাকীয়ে লাভ কৰা নাই চৰকাৰী আঁচনি। মহানগৰী শিলপুখুৰীস্থিত পঞ্চৱৰ্তীত ক্ৰান্তিকাল সাহিত্য সন্মান 2023 প্ৰদান অনুষ্ঠান। সুলেখক সমালোচনাক ধনী বৰালৈ আগবঢ়োৱা হৈছে এই সন্মান। শিৱকান্ত ক্ৰান্তিকাল ন্যাসৰ উদ্যোগত অনুষ্ঠিত হৈছে এই অনুষ্ঠান। শান্তিপুৰৰ শোণিতপুৰৰ বালিপাৰাত গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি। নদুৱাৰ আৰু ৰঙাপৰা সমষ্টিৰ ভিত্তিত আয়োজিত কৰ্মশালাত প্ৰতিটো সমষ্টিৰ 30 জনকৈ ছাত্ৰ ছাত্ৰীয়ে কৰিছে অংশগ্ৰহণ। মহানগৰীৰ ৰূপনগৰস্থিত বিশ্ব শান্তি ভৱনত ব্ৰহ্মকুমাৰীৰ প্ৰাক্তন অধ্যক্ষা শিলা তিতিৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত অংশগ্ৰহণ মুখ্যমন্ত্ৰী। ব্ৰহ্মকুমাৰী গুৱাহাটীজনৰ প্ৰতিষ্ঠাপকো আছিল শিলা তিতি। কলিয়াবৰত প্ৰকাণ্ড অজগৰ সাপ উদ্ধাৰ। হাতীগাঁওস্থিত কেন্দ্ৰীয় হাঁহ প্ৰজনন কেন্দ্ৰত প্ৰৱেশ কৰিছিল অজগৰে। জখলাবন্ধা বন বিভাগে অজগৰডাল উদ্ধাৰ কৰি মুকলি কৰি দিয়ে বনাঞ্চলত। কোকৰাঝাৰ চহৰৰ চান্দামাৰীৰ 133 সংখ্যক দুৰান্ত কাপ ফুটবল ট্ৰফী যাত্ৰা কাৰ্যসূচী মুকলি। বডফা সাংস্কৃতিক প্ৰকল্প চৌহদৰ পৰা আৰম্ভ হোৱা দুৰান্ত কাপ প্ৰদৰ্শন শোভাযাত্ৰাই জে ডি ৰোড হৈ চহৰখনৰ মূল পথেৰে পৰিভ্ৰমণ কৰে। বিটিআৰৰ সদৰ কোকৰাঝাৰ চহৰত 30 জুলাইৰ পৰা অনুষ্ঠিত হ'ব এছিয়াৰ সবাতোকৈ পুৰণি 133 সংখ্যক দুৰান্ত কাপ। কঁঠালগুৰিস্থিত ষ্টাৰ ষ্টেডিয়াম খেলপথাৰত অনুষ্ঠিত হ'ব এই দুৰান্ত কাপ। অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ বৰপেটা নগৰ শাখাৰ উদ্যোগত 76তম প্ৰতিষ্ঠা দিৱস। অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ 76তম প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত কৃতি ছাত্ৰ ছাত্ৰীকো অভিনন্দন জনোৱা হয়। আগৰতলা খাৰচী পূজা উদযাপন। একেৰাহে 7 দিন ধৰি খাৰচী পূজা চলি আছে। খাৰচী মেলাত পুৱাৰে পৰা মন্দিৰ চৌহদত ভিৰ কৰে বিভিন্ন প্ৰান্তৰ ভক্তই। পূৰ্বে পুৰণি আগৰতলা বৰ্তমান খাইপুৰৰ চতুৰ্থ দেৱতা মন্দিৰত এই উৎসৱ অনুষ্ঠিত হৈছিল। মহানগৰীত 8-দিনীয়া গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি। উদালবাক্ৰাৰ পূৰ্বাঞ্চল ৰাইজিং ষ্টেপছ একাডেমীত অনুষ্ঠিত হৈছে কৰ্মশালা। শতাধিক ছাত্ৰ ছাত্ৰীয়ে কৰিছে অংশগ্ৰহণ। শিৱসাগৰ দুদিনীয়া কাৰ্যসূচীৰে সদৌ টাই আহোম ছাত্ৰ সন্থাৰ 66 সংখ্যক প্ৰতিষ্ঠা দিৱস। শিৱসাগৰ ছোৱালী মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী। যোৰহাটৰ সত্ৰীয়া সাংস্কৃতিক সাধক জনাৰ্দন ভূঞা বৰবায়নৰ গ্ৰন্থ উন্মোচন। উন্মোচিত হোৱা গ্ৰন্থখন সত্ৰীয়া সংগীতৰ পৰম্পৰা আৰু পৰিৱৰ্তন। ৰাজ্যৰ ধানৰ বজাৰত মধ্যভোগীৰ দপদপনি। মুখ্যমন্ত্ৰীৰ আহ্বান নেওচি কৃষকৰ পৰা ক্ৰয় কৰি ব্যক্তিগত প্ৰতিষ্ঠানত বিক্ৰী কৰিছে মধ্যভোগী। চৰকাৰে কৃষকৰ ধান ক্ৰয়ৰ বাবে নিৰ্ধাৰণ কৰিছিল ন্যূনতম মূল্য। কাৰ্বি আংলং ডিফুৰ যুৱতী কুমকুম কাৰ্গিৰ শিৰত মিছ টুৰিজিম এম্বেচাডৰ ইউনিভাৰ্চ ইণ্টাৰনেশ্যনেল 2024ৰ মুকুট। যোৱা 6 জুলাইত মালয়েছিয়াত অনুষ্ঠিত হোৱা এই সৌন্দৰ্য প্ৰতিযোগিতাত ভাৰতক প্ৰতিনিধিত্ব কৰি কুমকুমে সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে। সাহিত্য সংস্কৃতিৰ বৃহত্তৰ মঞ্চ অসমৰ তৃতীয় দ্বিবাৰ্ষিক অধিৱেশন পাঞ্জাবাৰীস্থিত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় এই অনুষ্ঠান।
পুৱা বন্তি প্ৰজ্বলন কৰি অনুষ্ঠানৰ শুভাৰম্ভ কৰা হয়। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ প্ৰচাৰ বিমুখ লেখক লেখিকা শিল্পীসকলক আগুৱাই আনি এই মঞ্চৰ জৰিয়তে চিনাকি কৰাই হৈছে সাহিত্য সংস্কৃতিৰ বৃহত্তৰ মঞ্চ অসমৰ মূল লক্ষ্য। ভাৰতীয় সংবিধানৰ প্ৰস্তাৱিত 125 সংখ্যক সংশোধনী বিল 2019 সন্দৰ্ভত হাফলং জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত ডিমা হাছাও সাহিত্য পৰিষদৰ উদ্যোগত ইণ্টাৰেক্টিভ ছেশ্যনৰ আয়োজন কৰা হয়। ইণ্টাৰেক্টিভ ছেশ্যনত চিএম দেৱালাল গাৰ্লুছা, চেয়াৰমেন মোহিত হোজাই, ই এম দনপাইন থাউচেন, ই এম শ্যামুলচেন চাংচন, ই এম পাউডামিং নিয়াৰ মেৰ লগত বহু সংখ্যক নেতাই কৰে অংশগ্ৰহণ। আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাই থান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। হৰি তুমি কওক চন্দ্ৰমন।